কেটামান এসেসরিজ লগাব আছে তো এটা এসেসরিজ লগাব কাৰণে গৈ আছো এইসাইডে গ্লাস মাৰিব কাৰণে পাহৰি গলো বাট এটা বস্তু আপোনালোকে চাব জাস্ট লক গ্লাস নিজে নিজে অটোমেটিক উঠি আছে আৰু বেক সাইডৰ গ্লাস দুখন উঠিলে প্ৰথম আৰু এটা ফ্ৰন্টৰ দুখন উঠি আছে অটোমেটিক যদি আমি পাহৰিও যাও অলৰাইট গাইস চাওক এইসাইডে গ্ৰীন পানী भैया इसको रेड पीना है मेरे को हेलो व्हाट्स अप पीपल वेलकम टू अनदर ब्लॉग एंड गाइस আপোনালোকে গম পায় লাস্ট ব্লগ আপোনালোকে যদি চাইছে গাড়ী ডেলিভাৰী লৈ লৈছো আৰু একচুয়ালি যোৱাকালি নাম্বাৰ প্লেট দিছিলে বাট যোৱাকালি নলগালো কিয় কাৰণে নতুনৰ ফিল আহিব লাগিব যেতিয়ালৈ নাম্বাৰ প্লেট নাথাকে তেতিয়ালৈ নতুনৰ ফিল আহে সেইটো কাৰণে নতুন ফিল ল'ব কাৰণে নাম্বাৰ প্লেট লগোৱা নাছিলো বাট আজি এটা নাম্বাৰ প্লেট লগাব গৈ আছো আৰু লগতে এইটো যোনটো আপোনালোকে দেখা পাইছে সিট কভাৰ সিট লগোৱা হৈ গৈছিলে বাস অলপ কাম আছে যেনেকৈ মেটিঙৰ কাম আছে আৰু অলপ এসেসৰিজ লগাব আছে সেইখিনি এসেসৰিজ লগোৱা হোৱা নাই তো প্ৰথম আমি যাই লওঁ নাম্বাৰ প্লেট আমি ইনষ্টল কৰি ডাইৰেক্ট শ্ব'ৰুমত যাম আৰু নাম্বাৰ প্লেট লগাই হওঁ চলো লেটছ গো অলৰাইট গাইজ আমি আহি পাই গ'লো শ্ব'ৰুম চলো ইয়াৰ পৰাই ডেলিভাৰী লৈছিলোঁ আৰু ইয়াতে আহি পাই গ'লোঁ আৰু ইয়াতে নাম্বাৰ প্লেট ইনষ্টল হৈ যাব এতিয়া অলৰাইট গাইজ আহি পাই গৈছিলোঁ নেক্সা য'ৰ পৰা ডেলিভাৰী লৈছোঁ আৰু ইয়াতে এতিয়া আমি নাম্বাৰ প্লেট ইনষ্টল কৰি আছোঁ আৰু একচুৱেলি আপোনালোকে নাম্বাৰ চাই লওক AS01EZ1998 প্লেটটো ইনষ্টল হৈ গৈছে আৰু ইয়াতে যোনটো টেম্পৰাৰী ৰেজিষ্ট্ৰেশ্যন আছে এইটো উঠাই কেনে লগাইলে নাম্বাৰ আৰু চলো আৰচিটো আহিব ডাইৰেক্ট বাই পোষ্ট কেটামান এসেসৰিজ লগাব আছে তো এতিয়া এসেসৰিজ লগাব কাৰণে গৈ আছো ক'ত গৈ আছো আৰু কি লগাম তাৰ পৰা ওলোৱা যায় কি এসেসৰিজ মেইন হয় এখন গাড়ীত তো সেইখিনি আপোনালোকক দেখাই আছো চলো আৰু কি লগাম আপোনালোকক লোকেশ্যনটো লাগে তেতিয়াহ'লে গৈ আছো এইখন হ'ল ভিভান্তা আপোনালোকে দেখা পাইছে এইখন হ'ল ভিভান্তা যদি আপোনালোকে খানাপাৰা হৈ কেনে আহে তেতিয়াহ'লে ভিভান্তা ক্ৰছ কৰি কেনে মই য'ত গৈ আছো একচুৱেলি বহুতে সুধিব পাৰে লোকেশ্যনৰ কথা আৰু আজি পুৰা ইয়াতে পুৰা ভিৰ বিহুৰ কাৰণে বিহুৰ বজাৰ লাৰু পিঠা মেজি সব বিকি আছে ৰেডিমেড মেজি আৰু সকলোকে হেপী মাঘ বিহু আৰু এই সাইডে সব পুৰা বিহুৰ বজাৰ ইয়াতে তো আপোনালোকে দেখা পাই আছে লেফট সাইডে যোনখন হল আপোনালোকে দেখা পাই আছে ৱাণ্ডাৰ কাৰ আৰু আমি আহি পাই গ'লো ৱাণ্ডাৰ কাৰ আৰু ইয়াতে আমি যিমানখিনি এসেসৰিজ আছে ইয়াতে লগাম ৰাইট গাইজ আমি আহি পাই গ'লো লোকেশ্যন য'ত আজি এসেসৰিজ লগাম যেনেকৈ ইয়াতে মেট লগাম আৰু কেমেৰা লগাম যেনেকৈ এতিয়া ৰিয়াৰ গিয়াৰ লগাইছোঁ বাট কেমেৰা নাই বাট কেমেৰা আমাৰ আহি যাব কেমেৰা লাগি যাব আৰু আমি লগাম ইয়াতে ৱাণ্ডাৰ কাৰত য'ত আমি লগাম এসেসৰিজ আৰু চলো আহি পাই গ'লো এতিয়া ভিতৰত এণ্ড অলৰাইট গাইজ আপোনালোকে যিহেতু জানে আমি আহি পাই গ'লো ৱাণ্ডাৰ কাৰ আৰু ইয়াতে এসেসৰিজ কেইটামান চাই ল'লোঁ যেনে মেট আৰু এইখন মেট আপোনালোকে দেখা পাই আছে আৰু এইখন মেট হ'ল 70 মেট একচুৱেলি আৰু এই 70ৰ মেটৰ মানে আপোনালোকক কেইটামান খাচিয়াত কম কেনেকুৱা কি আৰু ইয়াৰে ফিনিচিং কম যোনটো যেতিয়া মেটখন মেটিং কৰা হৈ যায় গাড়ীত তাৰপিছত ফিনিচিং যোনটো আহে সেইটো আপোনালোকক দেখাই আছোঁ আৰু লগতে আপোনালোকক ষ্টাৰ্টিঙতে কৈছিলোঁ কি মই ৰিভাৰ্ছ গিয়াৰ কৰোঁতে স্ক্ৰীণত নাহে কিহৰ কাৰণে কেমেৰা নাছিলে আৰু এয়া কেমেৰা ইনষ্টল কৰিম কেমেৰা লৈ ল'লোঁ হাতলৈ ষ্টেৰিং কভাৰ লগোৱা নাই তো ষ্টেৰিং কভাৰ তো কেইটামান এসেসৰিজ এনেকৈ চাই আছোঁ আৰু চাই কেনে যদি ভাল লাগে তেতিয়াহ'লে ইয়াৰ পৰা লৈ কেনে আপোনালোকক দেখাই আছোঁ চাইছিলোঁ আৰু কেমেৰা ইনষ্টলেশ্যন কৰিবৰ কাৰণে ইয়াতে আছে আপোনালোকে এটা দেখা পাইছে আৰু ইয়াতে কেমেৰা ইনষ্টলেশ্যন কৰিব পাৰি লৈছোঁ সেইটো প্লাগ এণ্ড প্লে হয় তো কোনো ধৰণৰ ৱায়াৰিং কাটিং নহ'ব তো ৱায়াৰিং কাটিং নহ'লে আপোনাৰ ৱাৰেণ্টিত একো ইছ্যু নাহে আৰু সেইটো কাৰণে লগাই আছোঁ আফটাৰ মাৰ্কেটো লগাব পাৰি যদি আপোনাৰ প্লাগ এণ্ড প্লে হয় আৰু প্লাগ এণ্ড প্লে হ'বৰ কাৰণে ইয়াতে আমি লগাই ল'ম আৰু আপোনালোকক দেখাইছোঁ ৰিজাল্ট বৰষুণ দিছিলে আৰু সেইটো কাৰণে মানে গোটেই গাড়ীখন লেতেৰা হৈ গৈছে আৰু যিহেতু এসেসৰিজ কেইটামান লগাম এই চব পূৰা লেতেৰা হৈ গৈছে বাট য'ত এসেসৰিজ লগাব আহিছোঁ তাতে নহয় তাৰে চিনাকি এটা ছাৰ্ভিচ আছে যোনটো ড'ৰ টু ড'ৰ ষ্টেপ কাৰ ৱাছ কৰায় অলৰাইট গাইজ এই চাইডে আহি পাই গৈছে ছাৰ্ভিচ যোনটো আপোনালোকে দেখা পালে মট'ৱাছ আৰু ইয়াতে গোটেই কাপোৰ এনল লৈ আহিছে আৰু ৱাছৰ কাৰণে যোনখিনি ইকুইপমেণ্ট লাগে সিহঁত এখনটো ৱাছ হৈ আছে আপোনালোকে দেখা পালে আৰু এই চাইডে এটা ৰিয়াৰ কেমেৰা যোনটো আফটাৰ মাৰ্কেট হয় আৰু ইখনে হ'ল বালেনো আপোনালোকে ইয়াতে দেখা পাই আছে ৰিফ্লেক্টাৰ আৰু আমাৰটো জাষ্ট লাইট পৰিলেহে ৰিফ্লেক্ট কৰে বাট এইটো ৰিফ্লেক্টাৰ চাওক আপোনালোকে এতিয়া লক খুলিম এইটো জাষ্ট নৰ্মেল ৰিফ্লেক্টাৰ হয় আপোনালোকে দেখা পাই আছে কিন্তু ইয়াতে আপোনালোকে দেখা পাইছে লাইট জ্বলে গাইজ চলো এতিয়া আমি ভিতৰত সোমাম আৰু এইটো চাওক আপোনালোকে টিন গ্লাছ হয় যোনটো গ্ৰীণ টিন আৰু একচুৱেলি এইটো টিন কৰিম ময়ো চলো এতিয়া ভিতৰত সোমাওঁ
আমি কেমেৰাৰ কোৱালিটি চাম কেমেৰাৰ কোৱালিটি কেনেকুৱা যোনটো মই লগাম সেইটো লগোৱা আছে অলৰেডি ৰাহুল ভাইয়াৰ গাড়ীত আৰু এটা আৰু নতুন বস্তু লগোৱা আছে ইয়াতে এণ্ড্ৰইড ষ্টেৰিঅ' লগোৱা আছে যোনটো আফটাৰ মাৰ্কেট আৰু সেইটো চেক কৰিম কিয়ৰ কাৰণে এইটো বাপৰে বাপ বেলেগ ফাষ্ট হয় আপোনালোকক দেখাই আছোঁ ষ্টেৰিঅ' হয় যোনটো বহুত ডাঙৰ ৰেঞ্জ হয় আৰু চাওক গাড়ী ষ্টাৰ্ট আৰু ষ্টেৰিঅ' ষ্টাৰ্ট এনেকুৱা নহয় কি বহুত বেছি টাইম লাগিছে গাড়ী ষ্টাৰ্ট হৈছে ষ্টেৰিঅ' ষ্টাৰ্ট হৈ গৈছে Oh yes, and all right guys, আৰু ইয়াতে আপোনালোকে এটা বস্তু চাওক ইয়াত স্টার্ট রেকর্ডিং হৈ গৈছে আৰু ইয়াতে আপোনালোকে দেখা পাইছে ये सिर्फ फ्रंट का रिकॉर्ड करता है या कुछ दूसरा भी है फ्रंट एंड बैक दोनों बैक का भी है हां सुन रहे बैक ये बैक वाला है ना हां बैक कैमरा एंड ऑल राइट गाइस ইয়াতে আপোনালোকে দেখা পাইছে কি ডেস্কবোর্ড ক্যাম আছে আৰু যোনটো ফ্ৰন্ট আৰু ব্যাক আৰু এটো ব্যাক সাইড হয় আৰু এটো ফ্ৰন্ট সাইড হয় সব দুখন গাড়ী আৰু এটো রেকর্ড হৈ আছে অলৰাইট গাইস ইটো আপোনালোকে ভাবিছে এন্ড্ৰইড ষ্টেৰিঅ' যোনটো বলেনোত লাগি আছে আৰু এটো আফটাৰ মাৰ্কেট এনেকুৱা নালাগে কি আফটাৰ মাৰ্কেট হয় আৰু भैया ये फास्टेस्ट एंड्रॉइड है फास्टेस्ट एंड्रॉइड करीम राहुल भैया दिखाइए कितना फास्ट है ओके वो आपका एक वीडियो है ये कार डिलीवरी वाला वाह ये कितना फास्ट है एक बार मेरे को चेक करने दीजिए ताज बहुत अच्छा है एंड ऑल राइट गाइस আপনারা নিজে চেক কৰিব পাৰে কিমান ফাস্ট হয় এটো জাস্ট কাটিম এটো রাইড হ'ব কি না এটো চাওক আপনারা কিমান স্পিড হয় চাওক অলপ লেগ কৰা নাই और आप बोलता है आपने बहुत सारा एंड्रॉइड देखा होगा हाँ बोला व्हाट्सएप चलता है फेसबुक चलता है सुना है कभी देखा है आपने फेसबुक चलता है इस पे आपने सुना होगा देखा है हाँ क्लिक ऑन कीजिए फेसबुक हाँ आदमी लोग खाली बोलता है ओह किसका अकाउंट है किसी को मैसेज कर दूं मेरा असिस्टेंट भी है गूगल असिस्टेंट भी है इसमें हे गूगल ओपन यूट्यूब वाह इसका कमाल दिखा दिया आपने बट इसका दाम कितना है इसका मिनिमम प्राइस 20,000 से स्टार्टिंग है 20,000 मिनिमम ऐसे আমাক রাহুল ভাই এটা নতুন বস্তু দেখাইলে আৰু ইয়াতে আপোনালোকে দেখা পাইছে দিনৰ পোহৰত আমি এটা লাইন দেখা পাইছো একচুয়ালি যেতিয়ালৈ লাইটটো অফ হৈ আছিল তেতিয়ালৈ গমে পোৱা নাছিলো কি কিবা এটা ইয়াত লগোৱা আছে আপোনালোকে চাওক ইয়াত কিবা যে এটা লগোৱা আছে গম হৈ আছে আৰু দিনত মানে যেতিয়ালৈ লাইট জ্বলোৱা নাছিল তেতিয়ালৈ গমে পোৱা নাছিলো ইয়াত যে কিবা এটা এনেকুৱা ষ্ট্ৰেপ লগোৱা আছে বাট যেতিয়া লাইটটো অন কৰিলে তেতিয়াহে গম পাইছো কিবা এটা ষ্ট্ৰেপ লগোৱা আছে আৰু লগতে ইয়াত আপোনালোকে দেখা পাইছে कंट्रोल কৰি আছে গুটে মোবাইলেৰে কি কালাৰ লাগে চাওক আপোনালোকে কি কালাৰ লাগে গুটে আপোনালোকে ইয়াতে আহি আছে তো ফিনিशिंग আৰু ইয়াৰ এটা বস্তু আছে আপোনালোকে চাওক भैया ये पानी का कलर मेरे को ग्रीन चाहिए ग्रीन पानी पीना है मेरे को ऑलराइट गाइस साउक ऐसे है ग्रीन पानी भैया इसको रेड पीना है मेरे को एंड ऑलराइट गाइस ইয়াতে এটা লাইট আছে আপোনালোকে দেখা পাইছে যোনবোৰ বটলবোৰ ৰাতি কি ধুনিয়া লাগিব যি কালাৰ মন যায় সেই কালাৰ হৈ যাব আৰু এটা বেলেগ ৰিফ্লেক্ট কৰি আছে চাওক वो नाइस वर्थ इट ऑलराइट गाइस चलो এটা ৰিভাৰ্স গিয়াৰৰ ক্যামেৰা যোনটো হয় কেনেকুৱা হয় আমি চাও খুব ধুনিয়া যোনটো আফটাৰ মাৰ্কেট আৰু যোনটো জেনুইন হয় সেম হয় ক'ব গ'লে কোৱালিটি আপোনালোকে নিজে দেখা পাই আছে আৰু আপোনালোকৰ যদি বালেনো ষ্টক কেমেৰা আছে তেতিয়াহলে কমেন্ট কৰি জনাওক সেম হয় কি নহয় কৰিলো কি আছে আপোনালোকক তো দেখালো আৰু এইখনত মুৰো লগাব লাগিব আৰু আপোনালোকে দেখা পাইছে এইসাইডে গ্লাস মাৰিব কাৰণে পাহৰি গলো বাট এটা বস্তু আপোনালোকে চাব জাস্ট লক গ্লাস নিজে নিজে অটোমেটিক উঠি আছে আৰু বেক সাইডৰ গ্লাস দুখন উঠিলে প্ৰথম আৰু এটা ফ্ৰন্টৰ দুখন উঠি আছে অটোমেটিক যদি আমি পাহৰিও যাও দূৰত গলো লক কৰিলো আৰু গ্লাস উঠি যাব भैया ये मेरे पे भी हो जाएगा जरूर होगा जरूर যোনখিনি আমাৰ লেতেৰা আছিল গুটেখিনি ওয়াশ হৈ গল আপোনালোকে দেখা পালে শ্যাম্পু প্লাস পানীৰে কৰিলে আৰু এটা ষ্টেৰিং কভাৰ লগাম আৰু এইটোৱে ষ্টেৰিং কভাৰ লাগিব তেতিয়া ফিক্স হৈ যাব তাৰ পিছত আপোনালোকে দেখাব কেনেকুৱা লাগে এটা ষ্টেৰিং কভাৰ লাগি আছে আৰু লগতে এই সাইডে টিন পেপাৰ যোনটো লিগেল হয় গ্ৰীন কালাৰ সেইটো লগাম ইয়াতে গ্লাছত আপোনালোকে দেখাব চলো এটা মানুহ আহি গৈছে পুৰা এক সাইডে ওয়াশ এক সাইডে ষ্টেৰিং আৰু এক সাইডে গ্লাছ গুটে কাম হৈছে
গাড়ীটো ৱাছ দেখা পালে আৰু টিনো দেখা পালে টিনো কমপ্লিট হৈ গৈছে বাট এতিয়া কেমেৰা ইনষ্টলেশ্যন হৈ আছে আৰু কেমেৰাৰ যোনখিনি জেগা আছিলে আমাৰ লাগি যাব 70 মেট আৰু এই চাইডে 70 মেটো আনা আছে আৰু এতিয়া জাষ্ট ভেকিউম কৰি কিনে গোটেই মেট লগাব আৰু ষ্টেৰিঙো লগোৱা হৈ গৈছে কভাৰ একদম আপোনালোকক বি ৰোলত ভালকৈ দেখাই আছোঁ এণ্ড অল ৰাইট গাইজ ষ্টেৰিং কভাৰ আপোনালোকে দেখা পাই আছে কিমান পাৰফেক্টলি ফিট হৈ গৈছে ষ্টেৰিং কভাৰটো অলপ চাই লওক শ্ল' মোড এণ্ড অল ৰাইট গাইজ আৰু আপোনালোকে জানে কি আমি 70 মেট লগাইছোঁ আৰু 70 মেট আপোনালোকে চাওক গোটেই মেট একদম পূৰা ফুল কভাৰ হৈ যায় মেটিংটো আৰু ইয়াৰে 70 মেটৰ বেষ্ট পাৰ্ট কি হয় যেতিয়া লেতেৰা হৈ যায় জাষ্ট এইটো পাৰ্ট আপোনালোকে ওলাই কেনে বাহিৰত ধূলিখিনি পেলাব পাৰে জাষ্ট এইটো পাৰ্ট মেটটো হয় সেইটো পূৰা ওৱান পিচৰ আছে আৰু চাওক কিমান পাৰফেক্টলি ফিট হয় 70 মেট আৰু যেনেকৈ ক্লিপকেইটা আপোনালোকে হৈছে ক্লিপকেইটা খুলিলে হ'ল আৰু বাহিৰত লৈ যাই কিনে মেটটো চাফা কৰিলে হ'ল এতিয়া আমি ৰিভাৰ্ছ গিয়াৰ লগোৱাতে বেক কেমেৰা নাছিলে বাট এতিয়া যদি আমি ৰিভাৰ্ছ গিয়াৰ লগাই লওঁ তেতিয়াহ'লে আপোনালোকে দেখা পাইছে কেমেৰা কিহৰ কাৰণে কেমেৰা ইনষ্টল হৈ গৈছে আৰু এয়াই চাওক ডেস্কবৰ্ডৰ কালাৰ প্লাছ ছিট কভাৰ প্লাছ আপোনালোকে মেটিঙৰ কালাৰ যোনটো মেট হয় চেম কালাৰ লৈছোঁ ব্লেক এণ্ড গ্ৰে আৰু ষ্টেৰিঙৰ কভাৰ লৈছোঁ ব্লেক আৰু সেইখিনি হ'ল ইণ্টেৰিয়াৰ ডিফাৰেঞ্চ গম পাব ইয়াৰ পৰা চাওক ট্ৰান্সপাৰেণ্ট আৰু ইয়াৰ পৰা টিন আৰু এইটো গ্ৰীণ টিন হয় লিগেল টিন হয় তো ন' টেনশ্যন চলো পুৰা গোটেই গ্লাছ টিন হৈ গৈছে পাইছোঁ ৰেইন গাৰ্ড আৰু ড'ৰ গাৰ্ড আছে ড'ৰ গাৰ্ড এতিয়ালৈ লগোৱা নাই কিন্তু লৈ আনিছোঁ আছে লগতে আৰু এইখিনি এক্সটেৰিয়াৰ গাইজ আৰু এটা বস্তু লগাইছোঁ যোনটো আপোনালোকে দেখা পাইছে এইটো টো ষ্ট্ৰেপ হয় আৰু এইটো টো কৰিবৰ কাৰণে ষ্ট্ৰেপ হয় আৰু য'ত আহিছোঁ সেইটোতো আপোনালোকক দেখাইছোঁ ক'ত আছে আৰু তথাপি আপোনালোকক এবাৰ কৈ দিওঁ এইটো হ'ল 6 মাইল হয় আৰু ৱাণ্ডাৰ স্কাৰ্ছ আপোনালোকে দেখা পাব আৰু গুগলতো পাই যাব স্ক্ৰীণত যোনটো আহি আছে ৱাণ্ডাৰ স্কাৰ্ছ আৰু ইয়াতেও আপোনালোকে দেখা পাই আছে ৱাণ্ডাৰ স্কাৰ্ছ আৰু কণ্টেক্ট ডিটেইলো থাকিব ডিছক্ৰিপশ্যনত আপোনালোকক কিবা যদি এচেছৰিজ লাগে কাৰৰ কাৰণে তেতিয়াহ'লে আহি যাব পাৰে আৰু এই চাইডে আছে আমাৰ অনাৰ আৰু ইয়াতে আমি সুধি ল'ম কিহৰ কাৰণে আমাৰ যদি ইউটিউব ফেমিলিৰ পৰা আহে তেতিয়াহ'লে দাদাই ডিছকাউণ্ট দিব কি নাই ডিছকাউণ্ট মিলেগা না 100% আপোনালোকক ডিছক্ৰিপশ্যনত গোটেই কণ্টেক্ট ডিটেইল দি দিম আৰু এইখনে আছিলে ৱাণ্ডাৰ স্কাৰ্ছ য'ৰ পৰা মই এচেছৰিজ লগাইছোঁ